studiot mo susmida. Boiler farm bituttare kal hoy okol mrityuk habotile ejon kihure ei ghotona khongghotito hoise jogi khupat sokhobihi আজি সংঘটিত হৈছে করুণ ঘটনা দীপাবলীৰ দিনটোতে করুণ ঘটনা সংঘটিত হৈছে এজন কিহুৰে বয়লাৰ ফার্মত সুৰক্ষা দিয়া তাৰত লাগি মৃত্যু হয় বালাপাৰাৰ আমিল আলী নামৰ জেলেখা খাতুনৰ পুত্ৰ ৰাহুল আহমেদ কিহুজনে পুৱা বয়লাৰ ফার্মত কাম কৰিবলৈ আহিছিল আৰু কাম কৰিবলৈ আহি পুনৰ ঘৰলৈ ঘূৰি নগল কিহুজন বয়লাৰ ফার্মত সুৰক্ষা দিয়া বিদ্যুতৰ তাৰেই কাল হল এজন যুৱকৰ বঙাইগাঁও জুগী খুপাত সাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বিদ্যুৎ প্রস্থ হৈ এজন কৃষুৰে মিত্ৰুক আকুৱালি লৈছে বয়লাৰ ফার্মত সুৰক্ষা দিয়া বিদ্যুতৰ তাৰেই কাল হল ৰাহুল আহমেদ নামৰ এজন কৃষুৰ বঙাইগাঁৱৰ জুগী খুপাত এক সাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বিদ্যুৎ প্রস্থ হৈ কৃষুজনৰ কৰুণ মৃত্যু জুগী খুপাৰ বালাপাৰাতে ঘটনা সংঘটিত হৈছে বিদ্যুৎ প্রস্থ হৈ কৃষুজনৰ মৃত্যু আজি সংঘটিত হৈছে এই কৰুণ ঘটনা কিশোৰজনৰ নাম ৰাহুল আহমেদ বয়স 12 বছৰ 12 বছৰ বয়সতে বয়লাৰ ফার্মত কাম কৰিবলৈ আহি বিদ্যুৎ প্ৰস্থ হয় কিশোৰজন বালাপাৰাৰ আমিল আলী আৰু জেলেখা খাতুনৰ পুত্ৰ আছিল ৰাহুল আহমেদ কিশোৰজনে পুৱা বয়লাৰ ফার্মত কাম কৰিবলৈ আহিছিল বয়লাৰ ফার্মত চাৰিওফালে গুণৰ সময়তে উন্মুক্ত তাৰেৰে বিদ্যুৎ সংযোগ হৈ অকলমেটুক খাবতি লয় কিশোৰজনে উক্ত উন্মুক্ত তারত লাগি কিশোরজনের ঘটনাস্থলীতে মৃত্যুয়ে সাবটি লয় স্থানীয় রাইজে ফার্মত উদ্ধার করে এনলিয়া বন্দুক অবৈধভাবে বন্দুক মজুত করে রক্ষারও অভিযোগ স্বত্বাধিকারীর বিরুদ্ধে বয়লার ফার্মর স্বত্বাধিকারী ইয়ার আলম বর্তমান সময় পলাতক অবস্থাত আছে বয়লার ফার্মখনত যোৱা মদ ভাং আদিৰ আড্ডাত পৰিণত কৰিছিল ইয়াৰ আলমে বয়লাৰ ফার্মত অবৈধভাৱে চুৰি কৰি বিদ্যুৎ তাৰ সংযোগ কৰিছিল মাটিৰ পৰা মাত্ৰ এফুট ওপৰৰে গুণা তাৰ সংযোগ কৰিছিল স্থানীয় ৰাইজ ঘটনাস্থলীত উপস্থিত হৈ উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি কৰে আৰু ঘটনাস্থলীত উপস্থিত হয় জুগী খুপা থানাৰ আৰক্ষী প্ৰশাসনে সমগ্ৰ ঘটনা তদন্ত চলাই আছে এজন কিশোৰে আজি দীপাৱলীৰ দিনটোতে মৃত্যু খাবটিবলগীয়া হয় 12 বছৰীয়া এজন কিশোৰে মৃত্যু খাবটিবলগীয়া হয় ফার্মখনৰ স্বত্বাধিকাৰীৰ ভুলৰ বাবে এনে ধৰণৰ ঘটনা সংঘটিত হল বুলি স্থানীয় ৰাইজে দাবী উত্থাপন কৰে সেয়েহে এতিয়া বৰ্তমান সময়ত স্বত্বাধিকাৰী পলাতক অৱস্থাত আছে আৰু কিয়ে বিচাৰ খোচাৰ চলাই আছে সঠিক সময়ত স্বত্বাধিকাৰীক আৰক্ষীৰ কবল সঠিক সময়ত স্বত্বাধিকাৰী আৰক্ষীৰ কবললৈ আহিব বুলি ৰাইজক সকাহ দিছে আৰক্ষীয়ে বৰ্তমান পৰিস্থিতি উত্তপ্ত পরিস্থিতি বিরাজ করেছে ফার্মখনের আশে পাশে কেনো উত্তেজিত রাইজ ওলাই আহিছে আর ওলাই আহি সকলে প্রতিবাদী কার্যসূচী রূপায়িত করেছে কিশোরজনের মৃত্যুক লৈ এজন 12 বছরীয় কিশোরে হঠাৎতে মৃত্যুক আকুয়ালি লয় বিদ্যুৎ পৃষ্ঠ তারত লাগি বিদ্যুৎ পৃষ্ঠ হয় কিশোরজনের মৃত্যুক আকুয়ালি লয় আমার হাতত মন্তব্য আছে সেই মন্তব্য আগবাইছো দ্য স্পটনের দর্শকসকলের লৈ পুনৰবাৰ জনাইছো দ্য স্পটন দৰ্শকসকলক যে বয়লাৰ ফাৰ্মত সুৰক্ষা দিয়া বিদ্যুৎ তাৰে কাল হল ৰাহুল আহমেদ নামৰ এজন কিশোৰৰ বঙাইগাঁৱৰ জুগী খুপাত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বিদ্যুৎ পৃষ্ঠ হৈ কিশোৰে কৰুণ মৃত্যুক আকোৱালি লৈছে আজি দীপাৱলীৰ দিনাই এটা বেয়া খবৰ কিয়নো বিদ্যুৎ পৃষ্ঠ হৈ এজন 12 বছৰীয়া কিশোৰে মৃত্যুক আকোৱালি লৈছে আৰু স্বত্বাধিকাৰী ফাৰ্মখনৰ স্বত্বাধিকাৰী ভুলৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হল বুলি স্থানীয় ৰাইজে দাবী উত্থাপন কৰিছে আৰু স্থানীয় ৰাইজ একত্ৰিত হৈ এতিয়া প্ৰতিবাদী কাৰ্যসূচী ৰূপায়িত কৰিছে সকলোৱে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে ফাৰ্মখনৰ বাহিৰত আৰু ফাৰ্মৰ স্বত্বাধিকাৰী বৰ্তমান সময়ত পলাতক অৱস্থাত আছে